এক ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে এক ভয়ংকৰ এতিয়া নাও দুৰ্ঘটনা সংঘটিত হৈছে নদীত ডুবিল এখন যাত্ৰীবাহী নাও আৰু সেই ঘটনাৰ ফলত নিহত হৈছে 4 জন কইলুক আৰু সংকটজনক অৱস্থাত আছে 3 জন কইলুক আমি আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিম কি দৰে আসলে এতিয়াও উদ্ধাৰ অভিযান অব্যাহত আছে ভয়ংকৰ নাও দুৰ্ঘটনাটোত নিহত হৈছে 4 জন আৰু আহত হৈছে 3 জন কইলুক দুৰ্ঘটনাত পতিত নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক সম্প্রতি এছডিআরএফে চলাই আছে উদ্ধার অভিযান যেহেতু প্রতিকূল বতৰৰ বাবে ধাৰাষাৰ বৰষুণ হৈছিল আৰু ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত বাঢ়িছিল পানী আৰু সেইবাবে এই ঘটনা সংঘটিত হৈছে ভয়ংকৰ নাও দুৰ্ঘটনা এতিয়া জোকাৰি গৈছে ভয়ংকৰ দুৰ্ঘটনাটোত নিহত হৈছে 4 জন কইলুক আহত হৈছে আন 3 জন দুর্ঘটনাত পতিত নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক আৰু এতিয়া এইদৰে এছডিআরএফে চলাই আছে উদ্ধার অভিযান ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত বাঢ়িছিল পানী আৰু সেই যি আচলতে নৈত পানী বাঢ়িছিল সেইবাবে নদীত ডুবি গল এখন যাত্রীবাহী নাও ভয়ংকৰ দুর্ঘটনাটোত নিহত হৈছে 4 জন অতি ভয়ংকৰ নাও দুর্ঘটনা সংঘটিত হৈছিল প্ৰতিকূল বতৰৰ বাবে এই ঘটনা সংঘটিত হৈছিল সম্প্ৰতি এছডিআরএফে চলাই আছে উদ্ধাৰ অভিযান দুৰ্ঘটনাত পতিত নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক আৰু সেই যি ভয়ংকৰ নাও দুৰ্ঘটনা সেই ভয়ংকৰ নাও দুৰ্ঘটনাত আহত হৈছে 3 জনকৈ লোক সমান্তৰালকৈ দুৰ্ঘটনাত নিহত হৈছে 4 জন 10 শিক্ষার্থী সহ বহু লোকে নাওখনত আছিল আৰু যেতিয়া এই নাওখন ডুবি গল তেতিয়া আচলতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু এই ভয়ংকৰ নাও দুর্ঘটনাত নিহত হৈছে 4 জন আহত হৈছে 3 জন ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত পানী বাঢ়িছিল কিন্তু ইতিমধ্যে এছডিআরএফে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো জেলেম নৈ ডুবিছে এখন যাত্ৰীবাহী নাও ভয়ংকৰ দুৰ্ঘটনাটোত নিহত হৈছে 4 জন কইলুক আৰু আহত হৈছে আন 3 জন ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত পানী বাঢ়িছিল আৰু সেইবাবে এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল সম্প্ৰতি এছডিআরএফে চলাই আছে উদ্ধাৰ অভিযান দুর্ঘটনাত পতিত নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক আৰু সেই 10 শিক্ষার্থী সহ যেহেতু বহু লোক নাওখনত আছিল আৰু সেই ঘটনাৰ ফলত 4 জন নিহত হৈছে আহত হৈছে 3 জন কইলুক আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছো জেলেম নদীত এতিয়া ডুবিছে এখন যাত্ৰীবাহী নাও আৰু তাৰ পিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ধাৰাষাৰ বৰষুণৰ বাবে নদীখনত পানী বাঢ়িছিল আৰু সেইবাবে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো শ্ৰীনগৰত এতিয়া ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে সম্প্ৰতি এছডিআরএফে চলাই আছে উদ্ধাৰ অভিযান দুৰ্ঘটনাত পতিত নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত পানী বাঢ়িছিল আৰু সেইবাবেই এতিয়া জেলেম নদীত ডুবিল এখন যাত্ৰীবাহী নাও আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছো ডাঙৰ খবৰ কিয়নো ভয়ংকৰ দুৰ্ঘটনাটোত নিহত হৈছে 4 জন কইলুক আহত হৈছে আন 3 জন আৰু দুৰ্ঘটনাত পতিত সেই নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক সম্প্ৰতি এছডিআরএফে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত পানী বাঢ়িছিল আৰু নৈখনত যিহেতু পানী বাঢ়িছিল সেইবাবে এই ঘটনা সংঘটিত হ'ল জেলেম নদীত এতিয়া ডুবিল এখন যাত্ৰীবাহী নাও শ্রীনগরত ভয়ঙ্কর নাও দুর্ঘটনা সংঘটিত হয়েছে আর যেটা এই ভয়ঙ্কর নাও দুর্ঘটনা সংঘটিত হয়েছে তার পিছতে সেই অঞ্চল জুড়ি এটা হাহাকার পরিস্থিতির সৃষ্টি হয়েছে ধারাষার বরষুণের বাবে এই ভয়ঙ্কর নাও দুর্ঘটনা সংঘটিত হল সম্প্রতি এসডিআরএফে চলাই আছে উদ্ধার অভিযান দুর্ঘটনাত পতিত নাওখনত আছিল 10 শিক্ষার্থী সহ বহু লোক ভয়ঙ্কর দুর্ঘটনাটোত নিহত হয়েছে 4 জন আর আহত হয়েছে আন 3 জন জেলেম নদীর এতিয়া ডুবিল এখন যাত্রীবাহী নাও শ্রীনগরত ভয়ঙ্কর নাও দুর্ঘটনা সংঘটিত হয়েছে তার পিছতে হাহাকার পরিস্থিতি সৃষ্টি হয়েছে জেলেম নদীত এতিয়া যাত্রীবাহী নাও ডুবিছে ধাৰাষাৰ বৰষুণৰ বাবে নৈখনত পানী বাঢ়িছে আৰু সম্প্ৰতি এতিয়া এইদৰে এছডিআরএফে চলাই আছে উদ্ধাৰ অভিযান